Hello guys, welcome back to my YouTube channel SAIKIA Fitness Health Assam. So guys, আজি এটা মই বহুত বিশেষ ইম্পৰ্টেন্ট ভিডিও এটা বনাবলৈ গৈ আছো আপোনালোকৰ লগত। কাৰণ আজিকালি মই দেখিছো একচুয়ালি বহুতৰ ওয়ে প্ৰটিন লৈ বহুতখিনি মিসকনসেপচন আছে। বহুতে একচুয়ালি ভাবে যে ওয়ে প্ৰটিনটো এলকা বেলেগ ধৰণৰ কিবা বস্তু নেকি যোনটো আমি খাম আমাৰ বডিটো বহুত বেলেগ ধৰণৰ কিবা চেঞ্জ হৈ যাব। আমি একদম বডি বিল্ডাৰ টাইপ আমাৰ ফিজিকটো হৈ যাব। এটা প্ৰটিন কেবা খালি আমাৰ এপছ ওলাই আহিব, আমাৰ বাইসেপটো সাইজটো ইনক্ৰিজ হ'ব। সো তেনেকুৱা ধৰণৰ নানা ধৰণৰ বহুতখিনি মিসকনসেপচন আছে। আৰু কিছুমানে ভাবে যে ওয়ে প্ৰটিনটো ষ্টেৰইড হয় নেকি, সাইড ইফেক্ট হ'ব নেকি। সো হেনেকুৱা ধৰণৰ যোনবিলাক আজি মানুহৰ মাজত যোনবিলাক মিসকনসেপচন আছে, ভুল ধাৰণা আছে, সেইবিলাক মই আজি আপোনালোকৰ লগত ক্লিয়াৰ কৰিম। সো আহক তেন্তে ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। So guys, protein lo actually বহুতখিনি মিসকনসেপচন আছে। কিছুমানে ভাবে যে বডি বিল্ডিং কৰিব হলে whey protein টো বহুত নেসেসারি হয় বা বডি বিল্ডিং কৰিব হলে whey protein আমাৰ বহুত জৰুৰী হয়, আমি খাবই লাগিব বুলি বহুতে ভাবে actually। কিন্তু আজি মই সেইখিনি বস্তু আপোনালোকৰ লগত ক্লিয়াৰ কৰিম। কাৰণ এটা টাইমত actually মই ভাবিছিলো যে প্ৰটিনটো বডি বিল্ডিং কৰিব হলে, জিম কৰিব হলে whey protein খাবই লাগিব, এটা whey protein খালে মোৰ ফিজিকটো নেক্সট লেভেল ফিজিক গুচি যাব। এনেকুৱা ধৰণৰ কিছুমান ধাৰণা একচুৱেলি মোৰো আছিলে। কাৰণ আজি মই 12 বছৰ 13 বছৰ ধৰি ৱৰ্কআউট কৰি আহিছোঁ আৰু মই সেইখিনি টাইমত ভালে মই ৱৰ্কআউট কৰিছোঁ। কাৰণ সেইটো টাইমত একচুৱেলি মোক শিকাই দিয়া মানুহ নাছিলে আৰু শিকাব কোনে, কাৰণ ইমান নলেজেবল মানুহ নাছিলে সেইটো টাইমত। আৰু শিকাবলৈ মেলিবলৈ চবেই নিজৰ ভাগে ৱৰ্কআউট কৰে। কিন্তু আজি মই এতিয়া অলপ চলপ যিমানখিনি মই আজি ইমানখিনি সময়লৈকে মই যিমানখিনি শিকি আহিছোঁ সেইখিনি যাতে মই আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিব পাৰোঁ, সেইকাৰণে মই আজি এই ভিডিঅ'টো বনাইছোঁ। সো গাইজ, এতিয়া বহুতে একচুৱেলি সুধিব যে whey protein কি হয়। এই whey protein শব্দটো জনাৰ আগত আমি জানিব লাগিব যে প্ৰটিন একচুৱেলি কি। গাইজ, প্ৰটিন হ'ল এটা মেক্ৰ'নিউট্ৰিয়েণ্টছ, ঠিক আছে। মেক্ৰ'নিউট্ৰিয়েণ্টছ মানে যোনবিলাক আমি যেনেকৈ আমি কিছুমান ফুডছ লওঁ, সেই ফুডছবিলাক খাওঁ, সেই ফুডছবিলাকক আমাৰ কি হয়, আমাৰ বডিটো তিনিটা ধৰণৰ আমি মেক্ৰ'নিউট্ৰিয়েণ্টছ পাওঁ ফুডছবিলাকৰ পৰা। সেইটো হ'ল প্ৰটিন, কাৰ্বছ আৰু ফেটছ, ঠিক আছে। সেই তিনিটা মেক্ৰ'নিউট্ৰিয়েণ্টছৰ ভিতৰত এটা হ'ল প্ৰটিন। এতিয়া গাইজ, আমাৰ বডিটোৱে এইটো নাজানে যে আমি যে কোন বস্তু আমি whey প্ৰটিনৰ পৰাই আমি প্ৰটিনটো লৈছোঁ নে আমি হোল ফুডছৰ পৰা প্ৰটিনটো লৈছোঁ নে, আমাৰ বডিয়ে সেইটো নাজানে। আমাৰ বডিয়ে এটা কথা জানে যে আমি প্ৰটিন লৈছোঁ আৰু সেই প্ৰটিনবিলাক যেনেকৈ আমি চিকেন হওক, ডাল হওক, ফিছ হওক, পনীৰ হওক, তেনেকুৱা ধৰণৰ যোনবিলাক প্ৰটিন চ'ৰ্চ আছে, সেইবিলাকৰ যেতিয়া আমি প্ৰটিনটো যেতিয়া আমাৰ বডিটোত আমি যেতিয়া ইনটেক কৰোঁ, তাৰপাছত কি হয়, আমাৰ বডিটোত ব্ৰেকডাউন হৈ মেলি সেই প্ৰটিনটো ব্ৰেকডাউন হৈ মেলি এমিনো এচিডছত ফৰ্ম হয়, ঠিক আছে। আৰু এতিয়া এমিনো এচিডছৰ ক্ষেত্ৰত ক'বলৈ গ'লে এতিয়া দুটা এমিনো এচিডছ আমাৰ বডিটোত ফৰ্ম হয়। এটা হ'ল এচেঞ্চিয়েল এমিনো এচিডছ, এটা হ'ল নন এচেঞ্চিয়েল এমিনো এচিডছ। এচেঞ্চিয়েল এমিনো এচিডছ আমাৰ বডিটোৱে নিজে ফৰ্ম কৰিব নোৱাৰে, কিন্তু নন এচেঞ্চিয়েল এমিনো এচিডছটো আমাৰ বডিটোৱে খুব সহজে নিজে আমাৰ বডিটোত ফৰ্ম হ'ব পাৰে। চ' গাইজ, এচেঞ্চিয়েল এমিনো এচিড একচুৱেলি কি হয়, আমাৰ বডিটোৱে নিজে প্ৰডিউচ কৰিব নোৱাৰে। চ' সেই ক্ষেত্ৰত আমি বাহিৰৰ কিছুমান এনেকুৱা ধৰণৰ প্ৰটিন চ'ৰ্চ যোনবিলাক আছে, আমি সেই বস্তুবিলাকৰ আমি সহায় ল'বলগীয়া হয়, যাতে আমাৰ বডিটোত এচেঞ্চিয়েল এমিনো এচিড যোনবিলাক আমাৰ বডিটোত দৰকাৰ আছে সেইবিলাক যাতে আমি বডিটোত প্ৰডিউচ কৰিব পাৰোঁ। কিন্তু নন এচেঞ্চিয়েল এমিনো এচিডছৰ ক্ষেত্ৰত আমাৰ এনেকুৱা ধৰণৰ কোনো প্ৰয়োজন নাই, কাৰণ আমাৰ বডিটোৱে অলৰেডি নিজে নন এচেঞ্চিয়েল এমিনো এচিডছ আমাৰ বডিটোত প্ৰডিউচ কৰে। এতিয়া whey প্ৰটিনক লৈ একচুৱেলি বহুতখিনি মিসকনসেপচন আছে। বহুতে একচুৱেলি ভাবে মানে কি whey প্ৰটিনটো এটা কিবা এনেকুৱা ধৰণৰ মেডিচিন নেকি বা ষ্টেৰইড নেকি whey প্ৰটিন, যে আমাৰ ল'লে কিবা ছাইড ইফেক্ট হ'ব নেকি। একচুৱেলি তেনেকুৱা ধৰণৰ বহুতৰ একচুৱেলি মিসকনসেপচন সোমাই আছে। মই আজি আপোনালোকক কৈছোঁ যে whey প্ৰটিন তেনেকুৱা ধৰণৰ কোনো মেডিচিন নহয়, তেনেকুৱা ধৰণৰ একো বস্তু নহয়। whey প্ৰটিনটো একচুৱেলি কি হ'ল গাইজ, whey প্ৰটিনটো এটা হ'ল গাখীৰৰ বাই প্ৰডাক্টছ, ঠিক আছে। মিল্কৰ বাই প্ৰডাক্টছ হ'ল whey প্ৰটিন। এতিয়া আপোনালোকে দেখা পাইছে যে যেনেকৈ পনীৰ হওক, মানে মিল্কৰ পৰা তৈয়াৰ হোৱা বস্তু যেনেকৈ পনীৰ হওক, চীজ হওক, বাটাৰ হওক, বা কিছুমান এনেকুৱা ধৰণৰ যোনবিলাক ডেইৰী প্ৰডাক্টছ আছে, সেইবিলাক যেতিয়া মিল্কৰ পৰা যেতিয়া তৈয়াৰ কৰা হয়, তেতিয়া মানে কি হয়, whey লিকুইড ফৰ্ম হয়, ঠিক আছে। আৰু সেই whey লিকুইডটো কি কৰে, বেলেগ কোম্পানীবিলাকে বেলেগ নামে দি একচুৱেলি নিজৰ কিছুমান এনেকুৱা ব্লেণ্ড ইউজ কৰি কেনে বিকিবৰ কাৰণে চেষ্টা কৰে। যেতিয়া সেই whey লিকুইডটো একচুৱেলি মানে কি হয়, যেতিয়া তাৰ পৰা ওলায়, কোম্পানীবিলাকে সেইটো পাউডাৰ হিচাপে এইটো ফৰ্ম কৰি লয়। তাৰপাছত তাত এনেকুৱা ধৰণৰ কিছুমান যেনেকৈ BCAA হওক, EAA হওক, তেনেকুৱা ধৰণৰ যোনবিলাক ব্লেণ্ড আছে সেইবিলাক মিক্স কৰি মেলি বেলেগ লেব টেষ্ট কৰি মেলি বেলেগ নিজৰ নামৰ নিজৰ ব্ৰেণ্ডৰ হিচাপে বিকিবৰ কাৰণে বা মাৰ্কেটত ট্ৰাই কৰে। সো গাইজ, আপোনালোকে whey প্ৰটিনৰ বিষয়ে এতিয়া গম পালে। এতিয়া মই আপোনালোকক ক'ম যে একচুৱেলি প্ৰটিনৰ মেইন ফাংচনটো কি হয়।
গাইজ প্ৰটিনে একচুৱেলি আমাৰ বডিটোত কি কাম কৰে প্ৰটিনে আমাৰ বডিটোত মেইনটেনেন্স আৰু ৰিপেয়াৰ কৰাৰ ক্ষেত্ৰত বহুতে সহায় কৰে এতিয়া যেতিয়া আমি ডে টু ডে এক্টিভিটিজ যেতিয়া আমি এংগেজ হৈ থাকোঁ কিবা কাম কাজত যেতিয়া আমি এংগেজ হৈ থাকোঁ তেতিয়া মানে কি হয় আমাৰ বডিটো লাহে লাহে ফেটিক হ'বৰ কাৰণে আৰম্ভ কৰে আৰু সেই ফেটিকনেছবিলাক আমাৰ আঁতৰাবৰ কাৰণে আমি প্ৰটিনটো আমাৰ বডিটোত দিয়াটো বহুত উপযোগী কাৰণ কি হয় আমি যেতিয়া ডে টু ডে এক্টিভিটিত যেতিয়া লাগি থাকোঁ যেতিয়া এংগেজ হৈ থাকোঁ তেতিয়া আমি কি হয় আমাৰ লাহে বডিটোত কিছুমান এনেকুৱা ধৰণৰ মাছলছ টিস্যু ব্ৰেকডাউন হয় আৰু সেই টিস্যু যোনবিলাক টিস্যু ব্ৰেকডাউন হয় মাছলছ ব্ৰেকডাউন হয় সেইবিলাক ৰিপেয়াৰ কৰাৰ ক্ষেত্ৰত যেনেকৈ ব্ৰেইন ফাংচনিং ক্ষেত্ৰত আমাৰ প্ৰটিনে বহুতখিনি সহায় কৰে আৰু ছেকেণ্ড প্ৰটিনে সহায় কৰাৰ ক্ষেত্ৰত কথাটো হ'ল যে কি আমাৰ যেতিয়া মাছলছবিলাক যেতিয়া ব্ৰেকডাউন হয় যেনেকৈ কি হয় আমি যেতিয়া সদায় যেতিয়া আমাৰ ডেইলি এক্টিভিটি যেতিয়া আমি কৰি থাকোঁ তেতিয়া মানে কি হয় আমাৰ ডেইলি লাইফত আমাৰ লাহে লাহে আমাৰ ইণ্টাৰনেল মাছলছ যোনবিলাক আছে ইণ্টাৰনেল অৰ্গেনছ যোনবিলাক আছে সেইবিলাক লাহে লাহে গ্ৰ' হ'বৰ কাৰণে আৰম্ভ কৰে আৰু সেইবিলাক গ্ৰ' হোৱাৰ ক্ষেত্ৰত প্ৰটিনে আমাৰ বডিটোত বহুতখিনি সহায় কৰে দ্বিতীয়টো কাৰণ হ'ল যে কি প্ৰটিনে আমাৰ এনেকুৱা ধৰণৰ কিছুমান বডিত এণ্টিবডিজ ফৰ্ম কৰে এণ্টিবডিজৰ ক্ষেত্ৰত আমাৰ বহুতখিনি সহায় কৰে যেনেকৈ আমাৰ বডিটোত যেনেকৈ এণ্টিবডিজবিলাক থাকিলে কি হয় আমাৰ যোনবিলাক বাহিৰৰ যোনবিলাক ভাইৰাছ আছে বেক্টেৰিয়া আছে সেইবিলাক যেতিয়া আমাৰ বডিটোত যেতিয়া এটেক কৰিব বিচাৰে তেতিয়া মানে কি কৰে সেইবিলাক ক্ষেত্ৰত এই এণ্টিবডিজবিলাক ষ্ট্ৰং কৰাৰ ক্ষেত্ৰতো প্ৰটিনে বহুতখিনি সহায় কৰে চ' গাইজ এতিয়া প্ৰটিনৰ নানা ধৰণৰ বহুতখিনি আমাৰ বডিটোৰ শৰীৰটোৰ ক্ষেত্ৰত বহুতখিনি এনেকুৱা ধৰণৰ মেজৰ কিছুমান ৰোল প্লে কৰে সেইবিলাক মই একচুৱেলি বেলেগ এটা চেপ্টাৰত আপোনালোকক বুজাম প্ৰটিন একচুৱেলি কথাটো কি কিন্তু আজি মেইন টপিকটো হ'ল যে কি একচুৱেলি বহুতৰ মিছকনচেপশ্যন আছে যে হুৱে প্ৰটিন খাবই লাগিব নেকি বডি বিল্ডিং কৰিব হ'লে গাইজ মই এটা কথা আপোনালোকক বুজাই দিছোঁ যে প্ৰটিন খাবই লাগিব কৰিবই লাগিব তেনেকুৱা ধৰণৰ কথা নহয় আপোনালোকে ফাৰ্ষ্ট এটা কথা মনত ৰাখিব আপোনালোকৰ ডায়েটটো ইম্পৰ্টেণ্ট ঠিক আছে আপোনালোকে ডায়েটত আপোনালোকৰ যেনেকৈ বডিটোত কিমান গ্ৰাম প্ৰটিন আপোনালোকে ডায়েটৰ থ্ৰু দি আপোনালোকৰ বডিটোত ইনটেক কৰিব পাৰিছে আৰু সেইটো আপোনালোকৰ ডিচাইড হ'ব আপোনালোকৰ বডি ৱেইট হিচাপে কাক কিমান প্ৰটিন একচুৱেলি লাগে এতিয়া মই এতিয়া জাষ্ট এজন মানুহৰ কথা কৈছোঁ যোনে একচুৱেলি জিম নাযায় ৱৰ্কআউট নকৰে জাষ্ট এটা নৰ্মেল এক্টিভিটি লাইফ তেখেতলোকে একচুৱেলি কৰি আছে তেখেতসকলক এজন এথলিটৰ এজন বডি বিল্ডিং কৰা বা জিম কৰা এজন ইণ্ডিভিজুৱেলৰ যিমানখিনি প্ৰটিন ৰিকুৱাৰমেণ্টছ হয় সিমানখিনি ৰিকুৱাৰমেণ্টছ হয়তো তেখেতৰ সিমানখিনি নহ'ব পাৰে কিন্তু আপোনালোকে যদি বডি বিল্ডিং কৰি আছে ৱৰ্কআউট কৰি আছে তেতিয়াহ'লে কি হ'ব আপোনালোকৰ বডি ৱেইট হিচাপে যেনেকৈ 1 গ্ৰাম হওক 2 গ্ৰাম হওক আপোনালোকৰ গ'ল হিচাপে আপোনালোকে বডিটোত একচুৱেলি প্ৰটিন ল'ব লাগিব এটা কথাই ঠিক আপোনালোকে ভাবি ল'ব যে আপোনালোকৰ 80% আপোনালোকে ডায়েটৰ পৰা প্ৰটিনটো ল'ব লাগিব আৰু তাৰ যোনবিলাক 10% আছে বা 20% আছে সেইটো আপোনালোকে ছাপ্লিমেণ্টৰ ওপৰত ডিপেণ্ড কৰিব পাৰে চ' গাইজ আপোনালোকে নিজৰ এটা শিডিউল বনাই ল'ব যে আপোনালোকে বহুতৰ যেনেকৈ ভাবে যে প্ৰটিন খালে হুৱে প্ৰটিন খালে যে বডি বনি যাব বেলেগ ধৰণৰ এটা মাছল আমি ডেভেলপ কৰি ল'ব পাৰিম তেনেকুৱা ধৰণৰ কোনো কথা নাই গাইজ মই আজি 12 বছৰ ধৰি ট্ৰেইন কৰি আহিছোঁ ময়ো ভুলে ভালে প্ৰটিন ধেৰ খালোঁ এটা টাইমত কিন্তু মানে তেনেকুৱা ধৰণৰ মই কোনো ৰিজাল্ট পোৱা নাছিলোঁ কাৰণ কেলৈ পোৱা নাছিলোঁ কাৰণ মোৰ ডায়েটখন ঠিক নাছিলে সেইটো টাইমত মই ভালকৈ ডায়েটটো কৰিব জনা নাছিলোঁ আপোনালোকে প্ৰটিন এনেকুৱা কথা নহয় যে হুৱে প্ৰটিনটো ইম্পৰ্টেণ্ট নহয় হুৱে প্ৰটিন ইম্পৰ্টেণ্ট হয় আমাৰ শৰীৰটোৰ কাৰণে হুৱে প্ৰটিন ইম্পৰ্টেণ্ট হয় কাৰণ এইটো কাৰণে ইম্পৰ্টেণ্ট হয় কাৰণ আমি ৱৰ্কআউট কৰাৰ পিছত কি হয় আমাৰ বডিটোত লাগে ইনষ্টেণ্ট প্ৰটিন যোনটো আমাৰ একচুৱেলি বডিটো সোনকালে ডাইজেষ্ট হয় এতিয়া আপুনি যদি এগছ খায় বা চিকেন খায় ৱৰ্কআউট কৰাৰ পাছত তেতিয়া কি হয় আমাৰ বডিটোত ডাইজেষ্ট হ'বলৈ বহুত ধৰণৰ আমাৰ বহুত টাইম লাগে একচুৱেলি সেইখিনি বস্তু আমাৰ ডাইজেষ্ট হ'বলৈ কিন্তু যেতিয়া আপোনালোকে হুৱে প্ৰটিন ইনটেক কৰে তেতিয়া মানে কি হয় আমাৰ বডিটোত ইনষ্টেণ্ট যোনটো আমাৰ ডাইজেশ্যনৰ কাৰণে দৰকাৰ হয় যোনটো প্ৰটিন আমাৰ ইনষ্টেণ্ট ডাইজেশ্যন কাৰণে লাগে যোনটো ইনষ্টেণ্ট প্ৰটিন আমাৰ বডিটোত মাছল ব্ৰেকডাউন ক্ষেত্ৰত দৰকাৰ হয় সেইবিলাক ইনষ্টেণ্ট আমাৰ বডিটোত পোৱা যায় চ' আমি হুৱে প্ৰটিন ইউজ কৰোঁ কিন্তু এইটো কথা নহয় যে আপোনালোকে যে অকল যে হুৱে প্ৰটিনৰ ওপৰতে ডিপেণ্ড কৰিব আপোনালোকে যে ডায়েটখন ভালকৈ ফ'ল' নকৰিব আপোনালোকৰ ট্ৰেইনাৰে যোনখন ডায়েট দিছে সেইখিনি যাতে আপোনালোকে ফ'ল' নকৰি অকল যে হুৱে প্ৰটিন 3 চামুচ খালে বা 4 চামুচ খালে আপোনালোকে হুৱে প্ৰটিন তাৰ পৰা হুৱে প্ৰটিনৰ পৰা লৈ মেলি ফুলফিল কৰিম বুলি ভাবিছে তেনেকুৱা ধৰণৰ আপোনালোকে ভুল নকৰিব আপোনালোকে যিমান পাৰে ডায়েটখন ভালকৈ ফ'ল' কৰিব যিমান আপোনালোকৰ বডি ৱেইট হিচাপে 1 গ্ৰাম হওক বা 2 গ্ৰাম হওক বডি ৱেইট হিচাপে আপোনালোকে কেলকুলেট কৰি কিনে যিমানটো আপোনালোকৰ প্ৰটিন দৰকাৰ হয় এদিনত ঠিক তেনেকৈ আপোনালোকে প্ৰটিনবিলাক ল'বলৈ কাৰণে ট্ৰাই কৰিব আশা কৰিছোঁ যাতে আজি মই আপোনালোকৰ লগত যোনখিনি ইনফৰ্মেশ্যন শ্বেয়াৰ কৰিলোঁ সেইখিনি যাতে আপোনালোকৰ কাৰণে ইউজফুল হ'ল আপোনালোকে চাই যাতে ভাল পালে আৰু গাইজ যদি আপোনালোকৰ যদি আজি ভিডিঅ'টো যদি চাই ভাল লাগিছে তেন্তে লাইক কমেণ্ট ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিব যিমান পাৰে চেনেলটো ছাপোৰ্ট কৰিব কাৰণ আপোনালোকে ছাপোৰ্ট কৰিলে আমি মটিভেট হওঁ এনেকুৱা ধৰণৰ নলেজেবল ভিডিঅ' আপোনালোকৰ কাৰণে আৰু বনাই থাকিব তো গাইজ আজিলৈ বিদায় দিছোঁ